ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি হোৱাৰ লগে লগে যিসকল নৈপুৰীয়া ৰাইজ আছে ব্ৰহ্মপুত্ৰৰ কাষত বসবাস কৰা যিসকল লোক আছে তেওঁলোকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি পোৱাৰ লগে লগে দেখা গৈছে গৰা খহনীয়া আৰম্ভ হৈছে আৰু গৰা খহনীয়াৰ কাৰণে এতিয়া ব্ৰহ্মপুত্ৰৰ কাষত যিসকল নৈপুৰীয়া ৰাইজ আছে তেওঁলোকে ঘৰ মাটি উচন্দ যোৱাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে মই প্ৰথমতে মোৰ ভৰ্তিত ভিডিঅ' জানে জাম্পুকাৰক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইদৰে দেখা গৈছে এতিয়া ব্ৰহ্মপুত্ৰৰ যি খহনীয়া সেই খহনীয়াৰ ফলত যিসকল লোক আছে স্থানীয় লোক আছে তেওঁলোকৰ ঘৰ মাৰি ওচন্দ দুৱাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে আৰু মোৰ সতীৰ্থ ভিডিঅ' ৰামপুকাৰক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ধুবুৰী তহৰৰ গাতে লাগি থকা ধুবুৰী মতিৰ স্তৰৰ যিটো মথাউৰি এতিয়া এই মথাউৰিলৈকে ভাবুকি সৃষ্টি হৈছে কাৰণ প্ৰতিদিনে যি গৰাখহনীয়া সেই গৰাখহনীয়া অব্যাহত আছে আৰু দুই এদিন পিছতে হয়তো যি ধুবুৰীৰ পৰা যি মতিত্বলৈকে যি বান্ধ আছিলে বান্ধ হয়তো কেইদিনমান পিছত ছিঙি যাব স্থানীয় লোক আছে প্ৰাক্তন বিধায়কগৰাকী আছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম দাদা মই আপোনাৰ ওচৰত আহিম ধুবুৰীৰ পৰা মতিত্বৰ যি বান্ধ সেইটো প্ৰায় আৰু দুই এদিন ভাঙিলে হয়তো গৰাখহনীয়া হ'লে হয়তো ব্ৰহ্মপুত্ৰত উঠি যাব এই ক্ষেত্ৰত কি ক'ব ব্ৰহ্মপুত্ৰ অকল বান্ধটো উঠি যাব তেনেকুৱা কাৰণত বান্ধটো উঠিবই কিন্তু বিস্তৃত অঞ্চল এটা ক্ষতিগ্ৰস্ত হ'ব ধুবুৰী সমষ্টি গোটেই ক্ষতিগ্ৰস্ত হ'ব গৰীবোৰ ক্ষতিগ্ৰস্ত হ'ব গোলমগঞ্জ ক্ষতিগ্ৰস্ত এই বিস্তৃত অঞ্চলটো ক্ষতিগ্ৰস্ত হ'ব গতিকে এতিয়া লাইফলাইন হয় আমি লাইফলাইন হিচাপে জীৱনৰেখা এই জীৱনৰেখাটো যদি কিবাকৈ যদি উঠি যায় তেন্তে এই বিস্তৃত অঞ্চলৰ মানুহখিনি এনেকুৱা মানে নাস্তা নাবোধ এনেকুৱা এটা পৰ্যায়ত পৰিব তেখেতসকলে পানীত সাৰ নাচাৰ অৱস্থাটো হ'ব তো গতিকে অনতি প্ৰলমে যাতে চৰকাৰে এইটো এটা দৃঢ় পদক্ষেপ গ্ৰহণ কৰি যদি যে একজিস্টিং ফাণ্ড আছে সেইখানে ভালো ইমপ্লিমেন্ট হয় বাকি আর এডিশনাল যদি ফান্ড আনি যদি এই অঞ্চলটক রক্ষা করা যায় সেইখিন অনুরোধ মানে সরকারি জানালো মাননীয় মুখ্যমন্ত্রী বিভাগীয় মন্ত্রী পিযু হাজরিকও মধ্য দৃষ্টিগোচর করাইছো আপনার চ্যানেলের জড়িয়ে তেখেতো যাতে এই অঞ্চলটক রক্ষা করার কারণে একটা দূর পদক্ষেপ অতি গ্রহণ করে আপুনি উল্লেখ কৰিছে যে ইয়াৰ কাৰণে বিভিন্ন ধৰণৰ ফাণ্ড ধৰা হৈছিল চৰকাৰীভাৱে কিন্তু সেই সেইসমূহ এতিয়ালৈকে কাম কৰা নাই তেনেকুৱা এটা অভিযোগ উঠাই এই চাওক যে মই যিখিনি ধৰক ছাগল চৰাপ পাৰ্ট পাৰ্ট টুৰ পৰা পাৰ্ট ওৱানলৈকে আপ টু আপোনালোকে ফটাছলৈকে এইখিনি মিনিমাম কমেও পঞ্চাছটা আঁচনি লোৱা হৈছে এম জি এন ডেকাৰ অধীনত এম জি এন ডেকাৰ অধীনত পাৰ্কু পান স্কিম আঁচনি লোৱা হৈছে ইয়াত পঞ্চাছটা আঁচনি তাৰমানে পাছ কৰি প্ৰায় নিমতে পাঁচ কৰকাৰ কিন্তু তেখেতসকলে অনিং দেখাইছিল ফেব্ৰুৱাৰী মাহত ফেব্ৰুৱাৰী মাহত অনগুইন ফেব্ৰুৱাৰীত এতিয়া এইখন কি বাৰিষা আহি আছে পানী বাঢ়ি আছে ত' তেখেতৰ অনগুইন দেখুৱাৰ পিছত ইমান দিনে কামটো কিয় নকৰিলে এতিয়া পানী বাদ বৃদ্ধি হৈ আছে এতিয়া যদি কামখিনি কৰিব এতিয়া তো মানে যি হিচাপে তেখেতৰ পদক্ষেপ তেখেতসকলে পদক্ষেপ ল'ব লগা হৈছিল এতিয়ালৈকে পদক্ষেপ আপোনালোকে চাই আছে এই দুই তিনিটা চাৰি পাঁচটা পাৰ্কো পানী ইয়াতে তেখেতসকলে আনি থৈছে কিন্তু এতিয়াও কাম ষ্টাৰ্ট হোৱা নাই কিন্তু তেখেতসকলে যদি ভাবিলেহেঁতেন ফেব্ৰুৱাৰী মাহৰ পৰা ইমান দীৰ্ঘ সময়ত ইমান দিনে কামটো নিশ্চয় নিশ্চয় শেষ শেষ কৰিব পাৰিলে হয় কিন্তু এতিয়া এতিয়া ঘটনাটো হৈছে যে এতিয়া বাৰিষা বান বানপানী বানপানী বৃদ্ধি হৈছে এই বানপানীৰ সময়ত তেখেতসকলে কি কাম কৰিব এতিয়া দেখা নাযায় পানীৰ তলত তাৰমানে ইয়াতে কৰাপশ্যন হ'ব য'ত দহটা পেলাব লাগিব তাত দুটা পেলালে হ'ব গতিকে এইবিলাকে তেখেতসকলে পাইছিল যিহেতু আপুনি প্ৰায় পঞ্চাছটাকৈ আঁচনি দিয়া হৈছে সেইসমূহ আঁচনিৰ কাম এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই বা দুই এঠাইত ষ্টাৰ্ট হৈছে আৰম্ভ কৰিছে তেওঁলোকে কিবা বিল উঠাইছে নেকি তেখেতসকলে কিয় নাজানো মই জানো কিছু কামত তেখেতসকলে বিল মেট্ৰিক বিল ছাবমিট কৰিছে ৱেজেজৰ পইচা কিন্তু কমপ্লিট উঠিছে ৱেজেজৰ পইচা কিন্তু উঠাইছে ৱেজেজৰ পইচা উঠাও মানে আপুনি আপুনি শুনক

শুনা ইমান দিনে কিয় কাম ষ্টাৰ্ট নকৰিলে তেখেতৰ কথা নহয় আমি জানো কিমান পইচা হয় এনেকুৱা মানুহে ভয় একো নকৰে যে মধে সিহঁতে নিজ কৰি থাকে আমাৰ এক্স এম এল এ চাহে যিটো কথা কলে যে ইয়াৰ অজেচৰ পইচা কমপ্লিট অজিজে উটাই লৈছে এইটো নহয় পাঁচ হাজাৰকৈ ডিমাণ্ড দিয়া হৈছে জাষ্ট অনগিং কৰাৰ কাৰণে কাৰণ মাৰ্চৰ পিছত ইয়াৰ ভেলিডটো শেষ হৈ যায় সেইকাৰণে এইটো ৰখি দিয়া হৈছে এতিয়া ইষ্টিমেট বিলাক আমি ৰিভাইজ কৰিব দিছো ৰিভাইজ হোৱাৰ পিছতহে আমি কৰিম কামটো নহ'লেতো আমি পইচা নাপাম নহয় আপুনি কি ঠিকা লৈছে এইটো কাম আমি ঠিকা নোহোৱা নাই আমি ইয়াৰ একচুৱেলি এক্স প্ৰেচিডেণ্ট মই ইয়াৰ প্ৰেচিডেণ্ট যিজন আছে তাৰ অভিভাৱক মই কথাটো হৈছে এইটো কিয় মই প্ৰেচিডেণ্ট বুলি কম পঞ্চাছটা যি পঞ্চাছটা আঁচনিৰ কথা যি পঞ্চাছটা আঁচনিৰ কথা কৈছে পঞ্চাছটা আঁচনি আপোনাৰ পঞ্চায়তৰ অন্তৰ্গত মোৰ পঞ্চায়ত আছে থাৰ্টি ফ'ৰ্টি ফ'ৰ্টি ফ'ৰ মই এই

হয় আৰু এইদৰে যি কাম পঞ্চাছটাকে আঁচনি চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছিল বা পঞ্চাশটাকে আঁচনি দিছিল নদী যি গৰাখহনীয়া সেয়া ৰোধ কৰিবলৈ কিন্তু ইতিমধ্যে প্ৰাক্তন বিধায়কগৰাকীয়ে উল্লেখ কৰিছে যে পঞ্চাছটা আঁচনিৰ ভিতৰত কিছু সংখ্যক ঠাইত এতিয়াহে কাম আৰম্ভ কৰিছে যদি কিছুমান ঠাইত এতিয়ালৈকে কোনো ধৰণৰ কাম আৰম্ভ হোৱা নাই আৰু কাম নকৰাকৈ বিল উঠাই লোৱাৰ এটা অভিযোগ উত্থাপিত উত্থাপিত হৈছে আৰু এই অভিযোগ নহয় তেওঁ যিসমূহ ডকুমেণ্টছ আছিলে সেইসমূহ ইতিমধ্যে দেখুৱাইছে আৰু এইদৰেই দেখা গৈছে ধুবুৰীৰ যি মতিশ্বৰ মতিশ্বৰ অঞ্চলত গৰাখহনীয়া ৰোড কৰাৰ নামত কিদৰে এক ভয়ংকৰ দুৰ্নীতি পোহৰলৈ আহিছে এয়া আমি দীৰ্ঘ সময়ৰ পৰাই দেখুৱাই আহিছিলোঁ ধুবুৰীৰ বিভিন্ন প্ৰান্তত গৰাখহনীয়া ৰ'দৰ নামত পাৰ্কো পাইনৰ নামত কিদৰে একাংশ অভিযন্তাৰ সৈতে যিসমূহ ঠিকাদাৰ থাকে ঠিকাদাৰসকলে মিলি কি ধৰণৰ দুৰ্নীতি কৰি আহিছিলে আৰু আজি ইয়াৰ ধুবুৰী সমষ্টিৰ প্ৰাক্তন বিধায়কগৰাকীয়ে সমস্ত নথি পত্ৰ দেখুৱাইছে কিদৰে পঞ্চাছটাকৈ আঁচনিৰ নামত আচলতে কিদৰে ভয়ংকৰ যি লুণ্ঠনৰ জাল সেয়া ঠিকাদাৰ আৰু অভিযন্তাসকলে মেলিছে এয়া প্ৰাগ নিউজৰ দৰ্শকসকলক ইতিমধ্যে ইয়াৰে স্থানীয় বিধায়কগৰাকীয়ে দেখুৱাইছে